হজাৰ অবৈধ ধাবাত টাইগাৰৰ আতংক। ধাবাত সোমাই টাইগাৰে দাবী ধমকি দি সংগ্ৰহ কৰিলে ধনৰ লগতে সুৰাৰ বটল। ধন লৈ ধাবাৰ গৰাকী জ্ঞান দি আঁতৰি গল টাইগাৰ। হোজাইৰ শংকৰদেৱ নগৰৰ ধাবাত টাইগাৰ, টাইগাৰৰ দাবী সুৰাৰ বটল। সুৰাৰ লগতে ধাবাৰ গৰাকীৰ পৰা মাহেকীয়া কিস্তিৰ 400 টকা লৈ টাইগাৰে দিলে নিজৰ পৰিচয়। এন আৰ চিৰ জিলা পৰ্যায়ৰ বিষয়া তেওঁ। দবকা মোৰাঝাৰ বৰজাৰণীৰ ইনচাৰ্জ। এন আৰ চিত হেনো সুমুৱাইছে বহু লোকৰ নাম। এন আৰ চি সবৰ নাম ঢুকাইছে আমি। ধাবাৰ বাহিৰতো দম্ভালি মাৰিবলৈ নেৰিলে টাইগাৰে। তেওঁ হেনো 26 বছৰে দপদপাই আছে চৰকাৰী পদবীত। নিজকে মেডেল পোৱা সৎ অফিচাৰ বুলি দাবী কৰা টাইগাৰে শিয়াল কুকুৰৰ সৈতে তুলনা কৰিলে আন একাংশ বিষয়া কৰ্মচাৰী। আমি কিন্তু টাইগাৰ অফিচাৰ, আমাৰ 26 বছৰ এই বিভাগে চাকৰি হৈছে। আমাৰ বহুত মেডেল পোৱা অফিচাৰ আমি। হ্যাঁ, এইটোতো আমি শিয়াল কুকুৰ ভাবি ধাবাৰ পৰা সুৰাৰ বটলৰ সৈতে 400 টকাৰ চান্দা লৈ আবুল তাবুল বলকা এইগৰাকী বিষয়াৰ নাম বিকাশ দেৱ ৰয়। আবকাৰী বিষয়া বিকাশ দেৱ ৰয় এতিয়া আছে এন আৰ চিৰ দায়িত্বত। কিন্তু এন আৰ চিৰ দায়িত্ব লোৱাৰ পাছতো আবকাৰী বিভাগৰ অভ্যাস এৰিব পৰা নাই বিকাশে। এতিয়াও হোজাইৰ শ শ ধাবাৰ পৰা প্ৰতি মাহে সংগ্ৰহ কৰে 400 টকাকৈ ঘোষ। ঘোষ দিয়া ধাবাৰ মালিকে স্বীকাৰ কৰিলে এই কথা। পত্নীৰো গুণগালে ধাবাৰ মালিকৰ পৰা ঘোষ লোৱা বিকাশ দেৱ ৰয়। তেওঁৰ পত্নী নগাঁও জিলাৰ ইংৰাজী বিভাগৰ প্ৰবক্তা। পত্নীৰ দৰমহা হেনো 1.5 লাখ টকা। প্ৰশ্ন হয়, অবৈধ ধাবাৰ পৰা চান্দা তোলা ভিক্ষাৰী ৰূপী বিকাশ দেৱ ৰয়ৰ বিৰুদ্ধে ব্যৱস্থা লবনে জিলা উপায়ুক্তই? সুৰাৰ ৰাগীত মাতাল হৈ দুৰুল খোৱা জিভাৰে বাটে ঘাটে উফাই দাং মৰা এজন বিষয়াই পাবনে শাস্তি? দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দিল্লীৰ দৰে হ'ব পাৰে গুৱাহাটী, এক ভয়ংকৰ খবৰ আজিৰ প্ৰাইম টাইমত কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত। ৰাজ্যত কেপ বিৰোধী প্ৰতিবাদ কিমান প্ৰবল? কিয় কেপ বিৰোধী ঢৌৰ মাজতো বিজেপিৰ জয়যাত্ৰা? পঞ্চায়ত লোকসভা নিৰ্বাচনত ৰাইজৰ ভোট বিজেপিলৈ, বিধানসভাৰ উপ নিৰ্বাচনতো নপৰিল প্ৰভাৱ। দল সংগঠনৰ প্ৰতিবাদে চুব পৰা নাই নেকি জনতা? নে কেব গ্ৰহণৰ বাবে সাজু ৰাজ্যৰ জনতা? ৰজদীপ বাইলুং বৰুৱাৰ সৈতে পৰ্যবেক্ষণ আজি নিশা 8 বজাত লাইভ।